নমস্কাৰ, আজি আপোনাৰ মাজত আনিছোঁ ৰাজু। ৰাজু, ভাল লাগিলে লগ পাই। মোৰ নাম ভাই। ৰাজু, তই বৰ ধুনীয়াকৈ চিটি মাৰ। চিটিটো মাৰি এবাৰ এবাৰ চিটি মাৰি দেচোন, কেনেকৈ মাৰ চিটিটো মাৰ। এনেই মাৰি এবাৰ দেখাচোন। ৱাহ ৰাজু, মোক অলপ শিকাবি নেকি কেনেকৈ চিটিটো মাৰে? প্ৰথম কথা কি কৰিব লাগিব আমি চিটি মাৰিব হ'লে? প্ৰথম আঙুলিটো সমান কৰি, কেনেকৈ কৰিম আঙুলিটো সমান এনেকৈ কৰি, তাৰপিছত মানে চাৰিটা চাৰিটা আঙুলি দি, চাৰিটা আঙুলি দি মানে সুহুৰি মাৰিম ন? চাৰিটা আঙুলি দি প্ৰথম জিভাটো এক আঙুলমান লুটিয়াব লাগে। কেনেকৈ লুটিয়াম? জিভা তলত দেখাই দিবি নেকি? এনেকৈ হয়, কিয় শুনিছা? অলপ ন, এক আঙুল মানহে ন? তাৰপিছতে তাৰপিছত আঙুলটো সমান কৰিলোঁ। তাৰপিছত এনেকৈ জিভাটো লগাব লাগে, এইপিনে দি হাৱাটো য'তে পাৰ হ'ব নোৱাৰে, মানে কিনাৰেদি হাৱাটো পাৰ হ'ব নালাগে, হয় নহয়? কিনাৰেদি পাৰ হ'ব নোৱাৰে, মাজেদি গ'লে কি হ'ব, চিটিটো বাজি যাব। হয়, এনেকৈ হয়। তেতিয়া চিটিটো জোৰকৈ ফুকিব লাগিব নে লাহেকৈ ফুকিব লাগিব যদি প্ৰথম মই চেষ্টা কৰোঁ? তেনেহ'লে জোৰকৈ ফুকিলে বাজিব, লাহেকৈ ফুকিলেও কম বাজিব, জোৰকৈ ফুকিলে বেছি বাজিব। হাৱাটো মানে মাজেদিহে ফুকিব লাগিব ন? জিভাখনৰ জিভাটো আৰু আঙুলিৰ মাজত হাৱাটো ফুকিব লাগিব নেকি? হা, ইমানটোমান আঙুলিটো এই জিভাটোৰ ওচৰত ইমানটো ফাক থাকিব, সেইটো মানে আঙুলিটো মানে আঙুলি দুটা দুটা আঙুলি মানে এই চাৰিটা আঙুলিৰ মাজত অলপ মানে ইমানখিনি মানে গেপ থাকিব ন? গেপ থাকিব ইমানটো। তেতিয়া ফুকিলে কি হ'ব, বস্তুটো হাৱাটো গোটা হৈ আহিব পানীদৰে। হয়, তেনেহ'লে তেতিয়া মই জোৰকৈ ফুকিম ন, তেতিয়া চিটিটো জোৰকৈ বাজিব, যিমান জোৰকৈ কোচিছ কৰিম সিমানেই জোৰকৈ বাজিব। ঠিক আছে ৰাজু, এবাৰ বজাই দেখাই দিছোঁ আকৌ এবাৰ। মানে এইটো এই বস্তুটো আমি জানিব লাগে, এইটো ইটছ এ ভেৰি এচেনচিয়েল স্কিল, এইটো মানে বহুত লাগতিয়াল স্কিল হয় আপোনাৰ পুখুৰীটো মানে প্ৰগ্ৰাম। বিহু চিহু মৰা মানুহবিলাকে এইবোৰ জানিব লাগে। ধন্যবাদ ৰাজু, মই এবাৰ চেষ্টা কৰি চাওঁ, মই আজি ৰাজুৰ লগত চেষ্টা কৰি চাওঁ। নাই ৰাজু, প্ৰেক্টিচ কৰিব লাগিব, এসপ্তাহমান লাগিব, ডিছকাৰেজ নাই হোৱা কিন্তু। ধন্যবাদ ৰাজু, ভাল লাগিলে। অ'কে, চি ইউ, বাই, লগ পাম।